গ্রামীণ বিকাশ বেংকত KCC ঋণ থকা সকলৰ বাবে এটা ভাল খবৰ। আপোনাৰ বা আপোনাৰ পৰিয়ালৰ কোনো ব্যক্তিৰ অসম গ্রামীণ বিকাশ বেংকত KCC ঋণ আছে নেকি আৰু সেই ঋণটো পৰিশোধ নকৰাকৈ আছে যদি এই ভিডিঅটো আপোনাৰ বাবে সহায়ক হ'ব। আপুনি 5 বছৰতকৈ অধিক সময় পৰিশোধ নকৰা KCC ঋণটো নবীকৰণ কৰক আৰু লাভ কৰক বৰ্ধিত হাৰত নগদ ধন একেদিনাই। দাদা, আপুনি KCC ৰিনিউৱেল কৰিছে? গ্রামীণ বিকাশ বেংকৰ যিকোনো শাখাৰ পৰা যিসকল খেতিয়কে 2018 চনৰ আগত KCC ঋণৰ সুবিধা গ্ৰহণ কৰিছিল আৰু বিভিন্ন কাৰণত সময়ত পৰিশোধ কৰিব পৰা নাই তেওঁলোকৰ ঋণটো এতিয়া খিলাপি হোৱাৰ দিশত। আপোনাৰ ঋণটো খিলাপি হোৱাৰ লগে লগে হ'ব আপোনাৰ চিবিল ৰেকৰ্ড বেয়া, আহিব পাৰে বেংকৰ নটিচ, লোক আদালতৰ নটিচ, হ'ব পাৰে বাকী যায় কেছ। ইয়াৰ উপৰিও আপুনি বঞ্চিত কৰা হ'ব পাৰে চৰকাৰী আঁচনিৰ সুবিধাৰ পৰা। সকলো সমস্যাৰ পৰা হাত সাৰিবলৈ অসম গ্রামীণ বিকাশ বেংকে আগবঢ়াইছে আপোনাৰ KCC ঋণ নবীকৰণৰ এক বিশেষ সুবিধা, লগতে যোগ্যতা অনুসৰি বৰ্ধিত হাৰত নগদ ধন লাভ কৰিব একেদিনাই আৰু নিজৰ চিবিল ৰেকৰ্ড উন্নত কৰাৰ এক সুবৰ্ণ সুযোগ লাভ কৰিব। ইতিমধ্যে অসম গ্রামীণ বিকাশ বেংকৰ 20,000তকৈ অধিক খেতিয়কে নিজৰ KCC ঋণটো নবীকৰণ কৰিছে আৰু লাভ কৰিছে বৰ্ধিত হাৰত নগদ ধন ৰাখি। তেওঁলোকৰ মতে বেংকে আগবঢ়াই দিয়া এই ধনে তেওঁলোকৰ খেতি কৰাৰ ক্ষেত্ৰত আত্মবিশ্বাস পুনৰ উজ্জীৱিত কৰিছে আৰু লগতে ঋণ পৰিশোধ কৰাৰ বাবে বেংকে দিছে 5 বছৰৰ সময়সীমা। পুনৰবাৰ কৈছো, আপুনি জমা দিব লাগিব মাত্ৰ আপোনাৰ KYC নথি পত্ৰ তথা পান কাৰ্ড, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড আৰু লগতে পাছপোৰ্ট ছাইজৰ ফটো। এই সুযোগ নেহেৰুৱাব, আজিয়ে যোগাযোগ কৰক অসম গ্রামীণ বিকাশ বেংকৰ আপোনাৰ KCC ঋণ থকা শাখা নতুবা ওচৰৰ CSP পইণ্টত। এই সুবিধা কিন্তু সীমিত সময়ৰ বাবেহে বাহাল থাকিব, সেয়েহে নিৰ্দিষ্ট সময়ত বেংকৰ লগত যোগাযোগ কৰক আৰু সকলো চিন্তাৰ পৰা মুক্ত হওক। ধন্যবাদ।